এই মুহূৰ্তত লৈ আহিছো টপ আসামৰ দৰ্শকসকলৰ বাবে অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। এটা বিগ ব্ৰেকিং নিউজ। দৰ্শকসকল যদি আপোনালোক নতুন হয় তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। তেন্তে আহক দৰ্শকসকল ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে ৰাজ্যত নেৰানেপেৰা বৰষুণৰ ফলত প্ৰলয়ংকাৰী বানে তাণ্ডৱ চলাইছে। 40 লাখতকৈ অধিক লোক বানৰ কবলত। বানত প্ৰভাৱিত হৈছে 33খনতকৈ অধিক জিলা। 7খন নদীয়ে এতিয়া বৈ আছে বিপদসীমাৰ ওপৰেদি। বেকী, মানাহ, পুটিমাৰী বিপদসীমাৰ ওপৰেদি বৈ আছে। পাগলাদিয়া, কপিলী, সোৱণশিৰি নৈও বিপদসীমাৰ ওপৰেদি বৈ আছে। ব্ৰহ্মপুত্ৰৰ কেইবাটাও অঞ্চল বিপদসীমাৰ ওপৰেদি বৈ আছে। ধুবুৰী, গোৱালপাৰা, তেজপুৰ, নিমাতীঘাট বিপদসীমাৰ ওপৰেদি গৈ আছে ব্ৰহ্মপুত্ৰ। 8খনকৈ নগৰ অঞ্চলো সম্পূৰ্ণৰূপে বানৰ কবলত। বৰপেটা, কাছাৰ আৰু দৰংগৰ নগৰ অঞ্চল বানত প্লাবিত হৈ পৰিছে। গোৱালপাৰা, কামৰূপ আৰু কামৰূপ মেট্ৰত বানৰ তাণ্ডৱ। কৰিমগঞ্জ, ওদালগুৰি, নলবাৰীৰ নগৰ অঞ্চলত ভয়াৱহ বানৰ তাণ্ডৱ। এই মুহূৰ্তৰ আন এটা খবৰ হৈছে ৰাজ্যৰ বান পৰিস্থিতিক লৈ উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বান পৰিস্থিতিক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এটা গুৰুত্বপূৰ্ণ বৈঠক। যোৱাকালি জিলা উপায়ুক্তৰ সৈতে মুখ্যমন্ত্ৰী এক ভিডিঅ' কনফাৰেন্সত মিলিত হয় আৰু এই বৈঠকত প্ৰতিখন জিলাৰ বান পৰিস্থিতিৰ বুজ লয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু এই বৈঠকত মুখ্যমন্ত্ৰীয়ে গুৰুত্বপূৰ্ণ মন্তব্য দিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে, বান শিবিৰিত নহয়, য'তে বান তাতে খাদ্য সামগ্ৰী যোগান ধৰাৰ আদেশ দিছে উপায়ুক্তসকলক। আজিৰ তৃতীয়টো খবৰ হৈছে মাছ মাৰিবলৈ গৈ বানত উটি গৈছে এজন যুৱক। মৰা ধনশিৰি নৈত মাছ মাৰিবলৈ গৈ উটি গ'ল যুৱকজন। মৰা ধনশিৰি নৈৰ কাষত উদ্ধাৰ হৈছে জয়নাল আব্দি নামৰ লোকজনৰ মৃতদেহ। দৰ্শকসকল জানিব পৰা মতে হাতত জাল লৈ নৈ পাৰ হোৱাৰ সময়তে বানে উটুৱাই নিছে যুৱকজনক। কটম্পি প্ৰাণ ৰক্ষা পৰিছে বাহাৰুল ইছলাম নামৰ এজন যুৱকৰ। ঘটনাস্থলীৰ পৰা প্ৰায় 2 কিলোমিটাৰ নিলগত উদ্ধাৰ হৈছে যুৱকজনৰ মৃতদেহ। টাকিমাৰী গাঁৱত সংঘটিত হৈছে এই শোকাবহ ঘটনাটো। ঘটনাস্থলীত দলগাঁও আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰে মৃতদেহটো। দৰ্শকসকল আজিলৈ ইমানেই। চাই থাকিব টপ আসাম, লগতে ভিডিঅ'টো শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।